নমস্কাৰ মৰমৰ অকণিহঁত মই বৰ্ণালী শইকীয়া বাইদেৱে তোমালোকলৈ লৈ আহিছো তোমালোকৰ স্পন্দন পাঠ্যপুথিখনৰ ন নম্বৰ অধ্যায়ৰ ছয় নম্বৰ অংশটি ইতিমধ্যে আমি পাঁচটা অংশত বহু কথাই জানিলোঁ নহয়নে বহু কথাই শিকিলো এতিয়া আহাচোন ছয় নম্বৰ অংশটিত কিনো আছে চাওঁ ক্ৰিয়াকলাপ পাঠ ভিত্তিক এনেকুৱা ধৰণৰ ক্ৰিয়াকলাপ আমি বহুত কৰি আহিছো প্ৰতিটো পাঠতেই কৰি আহিছো নহয় জানো আলোচনা কৰি আমি লিখি আহিছো প্ৰতিটো প্ৰশ্ন ইয়াতো আমি চাওচোন আহা কি কিনো প্ৰশ্ন আছে ক নম্বৰতে আছে খঙৰ পূবত কি কৰিব নালাগে উত্তৰত কি হব খঙৰ সময়ত যিকোনো ধৰণৰ ডাঙৰ সিদ্ধান্ত লৈ নিজকে বা আনক ক্ষতি সাধন কৰিব নালাগে তাৰ পাছতে চাওঁ আহাচোন প্ৰশ্ন কিহৰ প্ৰতি লোভ ত্যাগ কৰিব লাগে কিহৰ প্ৰতি বাৰু আনৰ বস্তুৰ প্ৰতি নহয়নে আনৰ দ্ৰব্যৰ প্ৰতি কেতিয়াও আমি লোভ কৰিব নালাগে নহয়নে কাৰোবাৰ যদি কিবা আমি বস্তু দেখো সেই বস্তুটোৰ প্ৰতি কেতিয়াও লোভ কৰিব নালাগে এতিয়া আমি যদি এই প্ৰশ্নৰ উত্তৰটো লিখো তেতিয়া এনেধৰণৰ হব আনৰ বস্তুৰ প্ৰতি লোক ত্যাগ কৰিব লাগে তাৰ পাছতে চাওঁ আহাচোন কিনো আছে দহ নম্বৰ প্ৰশ্ন আমি কেনেধৰণৰ আচৰণ শিকিব লাগে আমি কেনেধৰণৰ সজ আচৰণ শিকিব লাগে নহয়নে ভদ্ৰ আচৰণ শিকিব লাগে নহয় জানো আমি সজ আচৰণ ভদ্ৰ আচৰণ শিকিব লাগে এই প্ৰশ্নৰ উত্তৰটো আম এনেধৰণেৰে লিখিম আমি ভদ্ৰ আচৰণ শিকিব লাগে নাইবা ভদ্ৰ ঠাইত কি লিখিব পাৰো আচৰণ লিখিব পাৰো তাৰ পাছতে চাওঁ আহ কিনো আছে ঘ নম্বৰ আমি কাৰ মনোমত কাম কৰিব লাগে আমি কাৰ মনোমত কাম কৰিব লাগে নিজৰ পিতৃ মাতৃ সাধু লোকৰ নহয়নে গতিকে তোমালোকে এই প্ৰশ্নৰ উত্তৰটো এনেধৰণেৰে লিখিবা আমি সাধু লোকৰ মনোম মনোমত কাম কৰিব লাগে কি কৈছে আমি সাধু লোকৰ মনোমত কাম কৰিব লাগে নহয়নে গতিকে এই শব্দটো ভুল হৈ আছে মই ওপৰত লিখি দিছো মহ নো মহ মনোমত কাম কৰিব লাগে তাৰ পাছত চাও আহাচোন কিনো আছে পিছত আছে চোৱাচোন দুই নম্বৰ চোৱা কোৱা আৰু কাষৰ বাকচত লিখা সংখ্যা আৰু আখৰেৰে এতিয়া আমি পঢ়ি চাও আহাচোন কিনো আছে ক নম্বৰ প্ৰশ্নতে আছে পদ্যটোত কেইটা শাৰী আছে এতিয়া কি কৰিব লাগিব তোমালোকৰ নিজৰ পাঠ্যপুথিখন মেলি লব লাগিব আৰু তাত আমি পদ্য়টো যে পাইছিলো সেই পদ্য়টোত হিচাপ কৰি চাব লাগিব কেইটা বাক্য আছে কেইটা শাৰী আছে এতিয়া কেইটা শাৰী আছে বাৰু চোৱাচোন তোমালোকে চৈধ্যটা আৰু সেই চৈধ্যটো সংখ্যাৰেও লিখিব দিছে আখৰেৰেও লিখিব দিছে গতিকে মই ইয়াত লিখি দিছো তোমালোকে চাই যোৱা চৈধ্য তাৰ পাছতে চাও আহাচোন ছ নম্বৰ প্ৰশ্নটো পদ্য়টোৰ প্ৰত্যেক শাৰীত কেইটাকৈ আখৰ আছে এতিয়া তোমালোকে হিচাপ কৰি চোৱাচোন প্ৰত্যেক শাৰীত কেইটাকৈনো আখৰ আছে কেইটাকৈ আছে বাৰু চৈধ্যটাকৈ গতিকে আমি ইয়াত লিখি দিছো তোমালোকে হিচাপ কৰি চাবা পদ্য়টো উলিয়াই লৈ হিচাপ কৰিবা কেইটাকৈ আখৰ আছে তাৰ পাছতে গ নম্বৰ আছে পদ পদ্য়টোত যুক্তাক্ষৰটো কেইবাৰ ব্যৱহাৰ হৈছে এতিয়া আকৌ তোমালোকে পদ্য়টো চাব লাগিব আৰু জ্ঞ যুক্তাক্ষৰটো বিচাৰিব লাগিব কেইটাকৈ আছে বাৰু দুটা আছে গতিকে মই ইয়াত দুই বুলি লিখি দিছো তোমালোকে কিন্তু মই লিখি দিয়াৰ লগে লগে ইয়াৰ পৰা চাই চাই লিখি নথবা প্ৰথমতে তোমালোকে কি কৰিবা শাৰী কেইটা গণনা কৰিবা তাৰ পাছতে প্ৰতি শাৰীত কেইটাকৰ এখৰ আছে সেইটো গণনা কৰিবা আৰু কিয় আখৰটো কেইবাৰ ব্যৱহাৰ হৈছে বিচাৰি লৈহে লিখিবা মোক দেখি ইয়াত মই লিখি দিয়া কাৰণে ইয়াৰ পৰা চাই চাই গণনা নকৰাকৈ নিলিখাকৈ গণনা নকৰাকৈ লিখি নিদিবা তাৰ পাছত চাও আহাচোন কিনো আছে তলৰ প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো বাচি উলিয়াই সঠিক এই গোল চিনটো ৰঙেৰে পূৰ কৰা আমি এনেকুৱা ধৰণৰ প্ৰশ্ন বহুত কৰি আহিছো গোল চিনটো বহুত কেইটা প্ৰশ্নত কৰি আহিছো এতিয়া চাওচোন আহা ইয়াত কি কিনো দিছে কি কৰে বুলি কৈছে ক নম্বৰত আছে অসত্য কথা কয় হয়নে নহয় খ নম্বৰত আছে আনৰ গুণ এৰি দুখ লয় হয়নে জ্ঞানী লৰাই কৰে জানো নকৰে তাৰ পাছত আছে পৰ দ্ৰব্যত লোক কৰে নকৰে তাৰ পাছত সজ আলোচনাত ভাগ লয় এইটো শুদ্ধ গতিকে আমি ক'ত গোল চিনটো পূৰ কৰিম ঘ নম্বৰত একোৱে ঘ নম্বৰত জ্ঞানী লৰাই কি কৰে বুলি কৈছে সজ আলোচনাত ভাগ লয় নহয়নে তাৰ পাছতে চাওঁ আহাচোন পিছৰ প্ৰশ্নটো কিনো আছে জ্ঞানী লৰাই কি নকৰে বুলি কৈছে এতিয়া চাওচোন আহা কিনো নকৰে জ্ঞানী লৰাই নিজৰ পৰিত্যাগ কৰে জ্ঞানী লৰাই তাৰ পাছতে আনক নিন্দা কৰে কি নকৰে নহয়নে গতিকে পিতৃ মাতৃ আজ্ঞা পালন কৰে কৰেনে কৰে শিক্ষকক সন্মান কৰে কৰেনে এতিয়া কি নকৰে বাৰু এইটোত কৰে নহয়নে নিজৰ দুখ পৰিত্যাগ কৰে তেওঁ পিতৃ মাতৃৰ আজ্ঞা পালন কৰে শিক্ষকক সন্মান কৰে এতিয়া কি নকৰে কোনটো শুদ্ধ হব এইটো আনৰ নিন্দা কৰে গোল চিনটো পূৰ কৰিম খটো নহয়নে এনেধৰণেৰে আমি পুৰ কৰিম তোমালোকে পাঠ্যপুথিত সম্পূৰ্ণকৈ পূৰ কৰিবা দেই মই ইয়াত অলপ থাকি গৈছে কিন্তু তোমালোকে সম্পূৰ্ণকৈ কৰি দিবা তাৰ পাছত চাও আহাচোন তলৰ শব্দ কেইটাৰ অৰ্থ কাষৰ শব্দ থূপৰ পৰা উলিয়াই লিখা কিছুমান শব্দ দিছে আৰু ইয়াত তাৰ অৰ্থসমূহ দিছে আনন্দ গৰিহণা সদায় আদেশ আমি এতিয়া কি কৰিব লাগিব এই শব্দ কেইটাৰ অৰ্থই এই শব্দ থূপটোৰ পৰা বিচাৰি উলিয়াই লিখিব লাগিব আজ্ঞা বাণী মানে কি বাৰু আজ্ঞা বাণী মানে আদেশ গতিকে আমি ইয়াত ধুনীয়াকৈ লিখি দিম আ দে আদেশ ৰঞ্জন ৰঞ্জন মানে কি জানানে তোমালোকে ৰঞ্জনৰ অৰ্থ হ'ল আনন্দ গতিকে আমি ইয়াত ধুনীয়াকৈ লিখি দিম নহয় জানো তাৰ পাছতে চোৱা নিন্দা নিন্দা মানে কি গৰিহণা গতিকে আমি এনেধৰণেৰে লিখি দিম তাৰ পাছতে থাকিলো সৰ্বদা মানে কি সদায় মৰমৰ উপনিষত তোমালোকে এনেধৰণেৰে শব্দৰ অৰ্থসমূহ বুজিবলৈ যত্ন কৰিবা আৰু এনেধৰণেৰে পাঠ্যপুথিত লিখি ৰাখিবা এতিয়া তোমালোকৰ এই অংশটোৱেই ইমানতে সামৰিছো আগন্তুক দিনত এটি নতুন অংশ লৈ পুনৰ আহিম ধন্যবাদ